অসম চৰকাৰৰ মন্ত্ৰী বিষয়াবৰ্গৰে বিভিন্ন সময়ত সভা সমিতিয়ে অসমত স্বাস্থ্য খণ্ডৰ উন্নয়ন হোৱা বুলি ভাষণৰ ফুলজাৰি মাৰি আহিছে কিন্তু স্বাস্থ্যখণ্ডৰ উন্নয়নৰ ফুফুলা স্বৰূপ আমি আমি যি দেখুৱাব বিচাৰিছোঁ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টিৰ দেউৰিটিঙত এইখন হৈছে দেউৰিটিং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ এবছৰ পূৰ্বে তথা বিগত বৰ্ষৰ জুন মাহত এই প্ৰাথমিক দেউৰীটিং প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ চিকিৎসাৰ বাবে মুকলি কৰা হৈছিলে কিন্তু এই চিকিৎসা কেন্দ্ৰটো মুকলি কৰিলে যদিও ইয়াত চতুৰ্থবৰ্গৰ কৰ্মচাৰী নিযুক্তি নিদিলে নিজি নিদিলে প্ৰয়োজনীয় নাৰ্ছ চিকিৎসক যাৰ বাবে ইয়াত মই প্ৰথমে বাহিৰৰ পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ ইয়াৰ চৌহদ সম্পূৰ্ণ উন্মুক্ত যাৰ বাবে গৰু গোহালিলৈ পৰিণত হয় এই স্বাস্থ্যকেন্দ্ৰৰ স্বাস্থ্যকেন্দ্ৰটো ইয়াত দেখিছে সম্পূৰ্ণ ইয়াত অপৰিষ্কাৰ পৰিৱেশে বিৰাজ কৰি আছে কেৱল ইমানেই নহয় ইয়াত যিহেতু চিকিৎসক নাই প্ৰয়োজনীয় চিকিৎ প্ৰয়োজনীয় নাৰ্ছ নাই আন কোনো পদে পদতে আচলতে প্ৰয়োজনীয়ভাৱে যি দিব লাগে নিযুক্তি নিযুক্তি নিদিয়াৰ ফলত ৰোগীসকল বঞ্চিত হ'ব লগা হৈছে ৰোগী বঞ্চিত হ'ব লগা হৈছে যাৰ বাবে আচলতে তেওঁলোকে আবেদন নিবেদন কৰিও ভাগৰি পৰিছে অথচ গুৰুত্ব দিয়া নাই সংশ্লিষ্ট বিভাগে মই ইয়াত এগৰাকী ৰোগী বহি আছে বৰ্তমান বহি আছে নাৰ্ছ তেওঁৰ পৰাই জানিব বিচাৰিম নাৰ্ছ গৰাকীৰ পৰা কি ধৰণৰ সমস্যাৰ সন্মুখীন চিকিৎসাৰ বাবে মুকলি কৰি দিয়া হৈছিল যোৱা বছৰ জুন মাহৰ পৰা চিকিৎসা আছিলে যোৱা বছৰ জুন মাহত কৰা হৈছিলে তাৰ পৰা যোৱা বছৰ জুন মাহৰ পৰাই আমি আছিলো ওৱান ইয়াৰ এম এগৰাকী এজন আছিলে তেখেতৰ মাৰ্চত মানে ৰেজিগনেশ্যন দিছে তেখেতে এতিয়া এপ্ৰিল মাহৰ পৰা ইয়াত কোনো চিকিৎসক নাই চিকিৎসক নাই বাকী আৰু কি কি পদ খালী হৈ আছে মানে ইয়াত চতুৰ্থ বৰ্গ কোনো আছে ইয়াত ক'বলৈ গ'লে এতিয়া তেনেকুৱা কোনো বস্তুতে কোনো নাই অকল মই আছো জি এন এম অকল আপুনি আছে এই এলেকাটো কিমান বহুত ডাঙৰ ডাঙৰ আপোনালোকে জনাইছে নাই ওপৰৰ মহলক অঁ মই মানে তেওঁলোকেতো গম পায় ন ছাৰে অলৰেডি ৰেজিগনেশ্যন দিছে যেতিয়াতো তেখেতলোকে গম পায় যে ইয়াতে খালী আছে বুলি অকল আপুনি আছে অঁ মই আছোঁ যেতিয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত জনাইছে নাই মই আমাৰ ব্লক পি এছ চিত ইনফৰ্মেশ্যন দিছিলোঁ অঁ তাৰ পৰা এছ ডি এম অ' ছাৰে তেওঁৰ লগত কণ্টেক্ট কৰিছে এতিয়া ৰিচেণ্টলি ওৱান ইয়েৰৰ আকৌ পষ্টিং দিব যে তেতিয়া ছাৰে কৈছিলে এতিয়ালৈকে দিয়া নাই কোনো নাই তেতিয়া অকল এম অ' এজন আছিলে ওৱান ইয়েৰ আৰু মই আছিলোঁ আমি দুজনে চলাই আছোঁ ৰোগীৰ অসুবিধা চোৱা চিতাত অসুবিধা নহয় নে এনেধৰণে অসুবিধা হয় মই মানে যিমানখিনি পাৰোঁ আহিলে পেচেণ্টক ধৰি লওক বি পি চি পি চেক কৰোঁ টেম্পেচাৰ চেক কৰোঁ কাৰোবাৰ যদি টেম্পেচাৰ থাকে তেনেকৈ পেৰাচিটামল দিওঁ বাকীটো বিশেষ মেডিচাইন মই তেনেকৈ দিব নোৱাৰোঁ নেমু গুৰিলৈ যাব দিওঁ তাতে ডক্টৰ থাকে

মানে অসম চৰকাৰে নিযুক্তি দিয়া কোনো নাই কিন্তু ইয়াতে আমাৰ বাগান হস্পিতালৰ এজন গেটফৰ আছে তেখেতে মাজে মাজে চাফা কৰি দিয়ে হয় আচলতে হয় হয় আচলতে এনেধৰণেই চলিছে এখন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ য'ত আচলতে চিকিৎসক লাগিছিলে প্ৰয়োজনীয় নাৰ্ছ লাগিছিলে কিন্তু নাই অকল এগৰাকী নাৰ্ছে চলাই আছে এই চিকিৎসা কেন্দ্ৰটো আৰু ইয়ালৈ এই চিকিৎসা কেন্দ্ৰটোৰ ওপৰত বহু সংখ্যক গাঁও নিৰ্ভৰ কৰি আছে কিন্তু অৱস্থা ইয়াৰ এগৰাকী ৰোগী আছে মই তেওঁৰ পৰা ভাষ্য ল'ম বাইদেউ আপুনি কিমান সময়ত আহিছিলে ঘণ্টামান এঘণ্টামান হ'ল ইয়াৰ পৰিৱেশটো কি পাইছে গৰু আহো আহোঁতে গৰু গৰু ছাগলী সোমাই থাকে আপোনালোকে ডক্টৰ ইয়াত পোৱা নাই আছিলে এটা গুচি গ'ল গুচি গ'ল অঁ এতিয়া বাইদেউ আছে বাইদেউ আছে অকলে বাইদেউ থাকে কি আহ্বান জনাব চৰকাৰক ডাক্তৰ এটা লাগে আমাক ভাল ডাক্তৰ ভাল ডাক্তৰ এতিয়া ডাক্তৰ নাই নাই এতিয়া লাগে আকৌ আমাৰ বহুত দূৰ হয় নহয় যাবলৈ নেমুগুৰি হয় এয়া হৈছে সৰ্বসাধাৰণ নাগৰিকৰ ভাষ্য যে ইয়াত চিকিৎসক খুবেই প্ৰয়োজন চিকিৎসক এজন দুজন তিনিজন পৰ্যন্ত প্ৰয়োজন কিন্তু বৰ্তমান মুহূৰ্তত এজনো চিকিৎসক নাই যোৱা এপ্ৰিল মাহৰ পৰাই বোলে ইয়াত চিকিৎসক নাই আৰু তেনেকেই চলি আছে এগৰাকী কেৱল নাৰ্ছে চলাই আছে যাৰ বাবে ৰোগীসকল বঞ্চিত হৈছে চিকিৎসা লাভৰ পৰা অনাগত সময়ত লক্ষণীয় হ'ব অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ বৰমূৰীয়াসকলে ইয়াত চিকিৎসক নিযুক্তি দিব নে কেৱল ভাষণৰ উন্নয়নৰ ফুলজাৰি মাৰি দায়িত্ব সামৰিব